Jehin Sabraman Vehicle SSC GD Constable 2023 and 2024 BSF, CISF, CRPF, SSF, SSB, ITBP and Assam Rifleman New Vacancy, New Recruitment 2023 and 2024 SSC GD Constable 2023 aru 2024 barkhor karone ekhon notification viral hoye ase jikhon notificationot SSC GD Constable or pot 75,000 768 ta pot khali hol boli ekhon viral hoye ase notification he notification khon real hoy ne fake hosane misa moi apnalok ei video jete full information kare apnalok dibole bisaisu so video tu sampurna rupe sai thaibo karon bohu bonobani phekole jehetu muk koi ase je SSC GD constable or notun vacancy ahi gol 75,768 tumi kio video bonona nai enukar hono hoyto bohute mu comment kori ase hekane mu apnalok ei video jete jikhon notification viral hoy ase Hey, notification for upload a video to Bonaso, so video to Sabo. So the interest of SSC GD Constable on Tun Vacancy Pro, the Telapnoco County to Bohut important video. Our Zuriapnoca past time, Ama Sanello, he said, tell us and to subscribe, Koil of Akana Sanello, Zikunotono depends so update. Bao Hon Sakara Sakori, Harbaro Sakara Sakori, Zikunotono update Homo Apnoke Oti Hunkale, Pabo. Itiam Apnoco, Zonabole, besides to SSC GD Constable, do has a taste, or do has a sovisber for Zikon notification, Brail Hoya Sekon Hosane, Misa. এটা ভ্যাকেন্সি পাই 75,768 টা পদ খালি হল বুলি এই নোটিফিকেশনখনত উল্লেখ আছে ইয়াৰ এপ্লাই ষ্টার্ট হ'ব বুলি ইয়াতে উল্লেখ আছে 24 নৱেম্বৰ পৰা 28 ডিসেম্বৰ লৈকে পদ বিলাকৰ এপ্লাই ষ্টার্ট হ'ব বুলি ইয়াতে উল্লেখ আছে আৰু লগতে আপোনালোকৰ ইয়াৰ অফলাইন চালানটো 28 ডিসেম্বৰ লৈকে কটা হ'ব বুলি ইয়াতে স্পষ্টভাৱে লিখা আছে আৰু ইয়াতে আপোনালোকৰ যিটো কম্পিউটাৰ বিচাৰ এক্সামিনেশ্বন ইয়াতে আপোনালোকৰ ফেব্ৰুৱাৰী 2024 বুলি ইয়াতে লিখা আছে মই স্ক্ৰিনত আপোনালোকক দেখাইছো যিখন আপোনালোকৰ নোটিফিকেশ্বন ভাইল হৈ আছে SSC GD কনষ্টেবল 2023 আৰু 2024 বৰ্ষৰ কাৰণে এখন আপোনালোকৰ 100% ফেক নোটিফিকেশ্বন এই বিষয়ে আপোনালোকে গম পালে ইয়াতে আপোনালোকে ধুনিয়াকৈ এই নোটিফিকেশ্বনখন চালে আপোনালোকে নিজে গম পাব ইয়াতে আপোনালোকৰ 2023 বুলি আহিছে আৰু যিখন আপোনালোকৰ মই আপোনাক ক্যালেন্ডারখন দেখাই দিছো যিখন আপোনাক ক্যালেন্ডার এতিয়া এসএসসি অফিসিয়াল সাইটত আপোনাক যিখন ক্যালেন্ডার আহিছে এই ক্যালেন্ডারখন 2024 বুলি আপোনাক উল্লেখ আছে নিশ্চয় গম পাইছে এখন আপোনাক 100% ফেক নোটিফিকেশন এসএসসি জিটো আপোনাক এতিয়া 24 নভেম্বৰ তাৰিখে ভ্যাকেন্সি আহিব হয় 100% 24 নভেম্বৰ তাৰিখে ভ্যাকেন্সি আহিব ইয়াতে আপোনাক উল্লেখ আছে এসএসসি যেতিয়া নোটিফিকেশন মুকলি কৰা হয় যিদিনা অফিচিয়াল সাইটত আপোনালোকৰ ssc.nic.in অফিচিয়াল সাইটৰ যেতিয়া অফিচিয়েলি নোটিফিকেশন আহিব সেই দিনা পৰাই এসএসসি ডাইৰেক্টলি যিকোনো পদৰ এপ্লাই ষ্টার্ট হৈ যায় মই যেহেতু এই নোটিফিকেশনখন আজি 3 দিনৰ আগতে পাইছিলোঁ মই ভাবিছিলোঁ যে হসা হ'ব পাৰে দুদিনমান ওয়েট কৰো যে ssc.nic.in যদি অফিচিয়াল সাইটত আহি যায় তেতিয়া হয়তো আমি লগালগ আপোনালোকক হয়তো ভিডিঅ' দিবলৈ চেষ্টা কৰিম বুলি ভাবি আছিলোঁ কিন্তু অৱহেকত বহু বনবানীসকল যেহেতু মোক কমেন্ট কৰিছে WhatsApp এখন নোটিফিকেশন দিছে যে ভিডিও কিয় বনোৱা নাই SSC GD কনষ্টেবলৰ ভ্যাকেন্সি আহি গল কাৰণ আমি ssc.nic.in অফিচিয়াল চাইটৰ যেতিয়া লাগে অফিচিয়েলি নোটিফিকেশন এনাউন্স নকৰে তেতিয়া লাগে আমি কোনো ধৰণৰ ভিডিও নবনাও এটো বিষয়ে আপোনাক গম পালে আমাৰ চেনেলৰ তৰফৰ পৰা যেতিয়া আপোনালোকক SSC GD কনষ্টেবলৰ নতুন ভ্যাকেন্সি আহিলে বুলি আপোনালোকক ভিডিও দিম তেতিয়া আপোনালোকে বিশ্বাস কৰিব যে আপোনালোকৰ SSC GD কনষ্টেবলৰ ভ্যাকেন্সি আহি যাব আৰু এতিয়া বৰ্তমান যিখন Notification viral হৈ আছে এখন আপোনালোকৰ ফেক নোটিফিকেশন এটো বিষয়ে আপোনালোকে কম পালে এখনৰ ওপৰত আপোনালোকে ইমান মাথা মাৰিব কোনো কাৰণ নাই 24 নৱেম্বৰ তাৰিখে SSC GD কনষ্টেবলৰ ভ্যাকেন্সি আহিব কিমান ভ্যাকেন্সি আহিব এতিয়া লাগে আমি কোনো ধৰণৰ আপোনালোকক কব নোৱাৰো কাৰণ যিদিনা অফিচিয়েলি নোটিফিকেশন আহিব সেইদিনাই আমি গম পাম এমপ্লয়মেন্ট নিউজত এটো আপোনালোকৰ আহিব যিদিনা এমপ্লয়মেন্ট নিউজত আহিব তেতিয়া আপোনালোকক লগালগ ভিডিঅ' দিবলৈ চেষ্টা কৰিম এই পদবিলাকত এপ্লাই কৰিবলৈ হলে সিম্পল মানে আপোনালোকে মেট্ৰিক পাছ কৰিলে এপ্লাই কৰিব পাৰিব আমাৰ অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ পৰা এখিনি আপোনালোকে এপ্লাই কৰিব পাৰিব বয়স মিনিমাম 18 বছৰ হ'ব লাগিব মেক্সিমাম 23 লৈকে এপ্লাই কৰিব পাৰিব জেনেৰেল ক্যান্ডিডেট বিলাক এসটি এসসি সকলে 18 বছৰ পৰা 28 লৈকে এপ্লাই কৰিব পাৰিব যোনসকল ক্যান্ডিডেট ওবিসি মবিসি হয় তেওঁলোকে 18 বছৰ পৰা এপ্লাই কৰিব পাৰিব এবিলাকৰ ডিটেইলস ভিডিঅটো যেতিয়া আপোনালোকক 24 নৱেম্বৰ তাৰিখে ফুললি নোটিফিকেশন আহিব সেইদিনা আপোনালোকক ফুললি ডিটেইলস ষ্টেপ বাই ষ্টেপ আপোনালোকক ভিডিঅ' দিবলৈ চেষ্টা কৰিম কিন্তু এই ভিডিঅটো জৰিয়তে আপোনালোকক জনাবলৈ বিচাৰিলোঁ যে যিখন নোটিফিকেশন আপোনালোকে ভাইৰেল কৰি আছে এখন আপোনালোকৰ 100% ফেক নোটিফিকেশন ইয়াতে কোনো ধৰণৰ এসএসসি জিডি কনষ্টেবলৰ ফালৰ পৰা 75,000 ভেকেন্সি মুকলি কৰা নাই সো বনমানীসকল এইটো আছে এটা সৰু গুৱাকে ভিডিঅ' দিবলৈ চেষ্টা কৰিলোঁ যদি ভিডিঅটো ভাল পালে যাতে সকলো বনমানীসকল যাতে ভিডিঅটো শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে গম পাওক যে এসএসসি জিডি কনষ্টেবলৰ ভেকেন্সি কোনো ধৰণৰ এতিয়ালৈকে মুকলি কৰা নাই কেইটামান নিউজ পৰ্টেলো নিজৰ ফেচবুক পেজত শ্বেয়াৰ কৰিছে যে এসএসসি জিডি কনষ্টেবলৰ ভেকেন্সি আহি গল তেওঁলোকে অলপ চাই চিতি যাতে এইবিলাক শ্বেয়াৰ কৰে তাকে মোৰ পিনৰ পৰা অনুৰোধ নিশ্চয় গম পাইছে আপোনালোকক আমি যেতিয়া ভিডিঅ' আপলোড কৰিম এসএসসি জিডি কনষ্টেবলৰ ভেকেন্সি আহিলে বুলি তেতিয়া আপোনালোকে বিশ্বাস
কৰিবা সোৱাজিলা বাই জেহিন বনেমাতন জয়খন ধন্যবাদ।